নমস্কাৰ, টাইমেটৰ প্ৰতিগৰাকী দৰ্শকলৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা ব্ৰেকিং নিউজ। যি সময়ত দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীত দ্ৰুতগতিত বৃদ্ধি পাইছে কভিড-19 আক্ৰান্তৰ সংখ্যা, সেই সময়ত সন্মুখৰ পৰা নেতৃত্ব দি থকা কভিড যোদ্ধাৰ দেহত এতিয়া ধৰা পৰিছে কভিড-19 পজিটিভ। কভিড-19 আক্ৰান্ত হৈছে গুৱাহাটী মহানগৰীৰ বশিষ্ঠ আৰক্ষী থানাৰ উপপৰিদৰ্শক আৰু উপপৰিদৰ্শক দীপজ্যোতি ইংতিৰ দেহত ধৰা পৰিছে কভিড-19 পজিটিভ। বৃহস্পতিবাৰে দিনৰ ভাগত অসুস্থ হৈ পৰিছিল আৰক্ষী বিষয়াগৰাকী। স্বাব পৰীক্ষাৰ পিছতে ধৰা পৰিছে মাৰাত্মক কৰোণা ভাইৰাছ। আৰু ইতিমধ্যে সোণাপুৰ কভিড-19 হাস্পাতালত ভৰ্তি কৰোৱা হৈছে আৰক্ষী বিষয়াগৰাকীক। আৰু ইংটিৰ সংস্পৰ্শলৈ অহা লোকৰ আজি নমুনাসমূহ সংগ্ৰহ কৰিব স্বাস্থ্য বিভাগে। আৰু মহানগৰীত ক্ৰমাৎ বৃদ্ধি পাইছে কৰোণাত আক্ৰান্ত ৰোগীৰ সংখ্যা। আৰু কৰোণাৰ বিৰুদ্ধে সন্মুখৰ পৰা যুঁজ দিয়া বশিষ্ঠ আৰক্ষী থানাৰ উপপৰিদৰ্শক দীপজ্যোতি ইংতি আক্ৰান্ত হৈছে কভিড-19। আৰু উপপৰিদৰ্শক দীপজ্যোতি ইংতিৰ দেহত ধৰা পৰিছে কভিড-19 অৱস্থিতি। বৃহস্পতিবাৰে দিনৰ ভাগতে অসুস্থ হৈ পৰিছিল আৰক্ষী বিষয়াগৰাকী। লগে লগে ৰেপিড টেষ্ট কৰা হৈছিল আৰক্ষী বিষয়াগৰাকীৰ আৰু ফলাফলত কভিড-19 অৱস্থিতি ধৰা পৰিল আৰক্ষী বিষয়াগৰাকীৰ দেহত। এই জটিল সন্ধিক্ষণত স্বাস্থ্যকৰ্মীৰ সমান্তৰালকৈ আৰক্ষীয়েও সক্ৰিয় ভূমিকা অংশগ্ৰহণ কৰি আহিছে। আৰু তেনে পৰিপ্ৰেক্ষিতত সন্মুখৰ পৰা নেতৃত্ব দি আহিছে আৰক্ষীসকলেও। আৰু তেনে পৰিপ্ৰেক্ষিতত এতিয়া আৰক্ষীৰ দেহতো ধৰা পৰিছে কভিড-19 পজিটিভ। আৰু বৃহস্পতিবাৰলৈকে ইংটিৰ সংস্পৰ্শলৈ অহা প্ৰতিগৰাকী লোকৰে নমুনা সংগ্ৰহ কৰিব আজিৰ দিনটোত স্বাস্থ্য বিভাগে। ইতিমধ্যে সোণাপুৰ কভিড চিকিৎসালয়ত বশিষ্ঠ আৰক্ষীৰ উপপৰিদৰ্শক দীপজ্যোতি ইংতিক ভৰ্তি কৰোৱা হৈছে। চিকিৎসকৰ তত্বাৱধানত আছে আৰক্ষী বিষয়াগৰাকী। ৰেপিড টেষ্টত দীপজ্যোতি ইংতিৰ দেহত ধৰা পৰিছে কভিড-19 পজিটিভ।